এন এছ এণ্টাৰপ্ৰাইজ ইউটিউব চেনেললৈ স্বাগতম আহক আজি এটা নতুন ভিডিঅ' আজিৰ যিটো মানে টপিক টপিকটো আলোচনা কৰিব আহিছোঁ সেইটো হৈছে কি জানে না তাৰে আগতে মই আপোনালোকক কওঁ এটা মানে অলপ ভাল আৰু গোটাই ভালো নহয় মানে খবৰটো কথাটো হৈছে কি মোৰ যিটো মানে চেনেলটো এই চেনেলটোত মানে কি ত্ৰিছজন মানে ছাবস্ক্ৰাইবাৰ লাগে আৰু লাগিলে মোৰ এক হেজাৰ হ'ব যদি আপোনালোকে কোনোবা নতুন মানে নতুনে যদি এনে ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যাতে আগলৈকে আপোনালোকক নতুন ভিডিঅ' মই দিব পাৰোঁ তেওঁ আহক আজিৰ টপিকটো আলোচনা কৰোঁ আলোচনা কৰাৰ আগত মই আৰু এটা কথা কৈ দিওঁ আপোনালোকক চেনেলটোত লাইক কমেণ্ট শ্বেয়াৰ কৰিব তে আহক আজি নতুন ভিডিঅ'টো আলোচনা কৰোঁ আজিৰ ভিডিঅ'টো হৈছে কি নতুন মানে মইতো জানেই যিহেতু আপোনালোকৰ বিজনেছৰ ওপৰতে মই মানে ভিডিঅ'কেইটা দিওঁ সদায় নতুন মানে কি আৰু নতুন যোনখিনি মানে ব্যৱসায় কৰে আৰু তাতে তাতে ভুলবিলাক নকৰে কিন্তু ঘূৰিও সেই ভুলবিলাক হৈয়ে যায় এক্সোৱেলি যদি মই আপোনালোকক মানে কথাখিনি ক'ব যায় কি কাৰণত কৈছোঁ মই আৰু এটা ভিডিঅ' বাৰু নেক্সট ভিডিঅ' এটা বনাম তে হওক আজি যিটো টপিক আজিৰ ট্ৰপিকটো হৈছে কি যিটো এডভাৰটাইজ মানে আৰু ধৰক বিজনেছৰ ক্ষেত্ৰত লাগে এডভাৰটাইজমেণ্টটো কিন্তু বিৰাট ডাঙৰ কিন্তু এটা প্ৰয়োজন মই আপোনালোকক ক'লোঁ সৰুকৈ আপুনি ব্যৱসায়খন আৰম্ভ কৰক বা আপুনি ডাঙৰকৈ ব্যৱসায়খন আৰম্ভ কৰক সেইটো ডাঙৰ কথা নহয় সৰু ব্যৱসায়খিনি কি ভাবে এ এডভাৰটাইজ কৰি পেলাই আমি ইমান পইচা খৰচ কৰিম না সেই বস্তুটো কিন্তু নহয় যেনে ধৰক নতুন বছৰ এছি আপোনালোকে কেলেণ্ডাৰখন উলিয়াওক সেইটোও কিন্তু এটা এডভাৰটাইজমেণ্টতে পৰে সেইটো এখন মানে কি পোষ্টাৰ এখান ডাঙৰ পোষ্টাৰ এখন লগাওক মানে সেই এড এইটো সৰু সুৰাকৈ কৰিলোঁ আপোনালোকৰ কিন্তু এডভাৰটাই এডভাৰটাইজ কৰাটো কিন্তু খুবেই দৰকাৰ মই আপোনালোকক ক'লোঁ এতিয়া সৰু ব্যৱসায়খিনি ভাবে কি যি মই সৰুকৈ ব্যৱসায়খন আৰম্ভ কৰিছোঁ এডভাৰটাইজমেণ্ট কৰি পেলাই মই পইচাখিনি আৰু কিয় খৰচ কৰোঁ পইচাখিনি খৰচ কৰাটো ডাঙৰ কথা নহয় কিন্তু এডভাৰটাইজ কৰা মানে কি জানেনে আপুনি যে কামটো আৰম্ভ কৰিছে সেই বস্তুটো মানে কি জানে আৰু মানুহখিনি নহ'লে কিং কৰি জানিব জানিব হয়তো জানিব লাগিছিল যদি কি চাৰিদিনত জানিব দহ দিনত বা পোন্ধৰ দিনত সেই সুবিধাটো কিন্তু এডভাৰটাইজমেণ্টৰ ক্ষেত্ৰত কিন্তু সুবিধা হয় মানে কি মানুহখিনি সংকান্তে জানে আপুনি কি কাম মানে আৰম্ভ কৰিছে এতিয়া যোনখিনি ডাঙৰ বিজনেছমেন ৰান্ধে চাব লাগে এডভাৰটাইজমেণ্ট মাৰ মাৰে ডাঙৰকৈ এডভাৰটাইজমেণ্ট মাৰ্দে হয়তো ৰান্ধে অলপ বেছিকৈ পইচা যায় কিন্তু কি হয় মানুহখিনি মানে কি গম পায় আৰু যিহেতু এই বস্তুটো মানে কি যেনে ধৰক এখন মানে কি নানা আৰু নাটক নাটকত কিয় মানে মাইকেট এলাউঞ্চ কৰে এইটো এটা এডভাৰ্টাইজমেণ্ট কিন্তু তাহাঁতৰটো খৰচ হৈছে গাড়ীৰ ভাড়া বা দুটা মানুহ গেৰাবৰ কাৰণে গেছি তাৰে ভাড়া তাৰপিছত যোনখিনি ধৰক গাড়ীৰ ভাড়া কিমানখিনি তাতে এখন মানে নাটক এখনতো ঘেৰাব লাগে হ'লে এডভাৰটাইজমেণ্ট কৰিব লাগে সেইটো আপোনালোকে চিন্তা কৰিব যি ব্যৱসায় সৰু ডাঙৰ বুলি নহয় এডভাৰ্টাইজমেণ্ট কিন্তু চবতে লাগিব মই আপোনালোকক এখিনি কথা ক'লোঁ এডভাৰ্টাইজমেণ্টটো কিন্তু বিজনেছৰ ক্ষেত্ৰত খুবেই দৰকাৰ আপোনালোককো মই এই কথাটো কওঁ যদি আপোনালোকে নতুনকৈ বিজনেছ আৰম্ভ কৰিছে বিজনেছখন সৰুৱে হওক বা ডাঙৰেই হওক আপোনালোকে এইটো ব্ৰেইনৰ পৰাই দিয়ক যি মোৰ সৰু বিজনেছ মই এডভাৰ্টাইজমেণ্ট নকৰোঁ কোনোবাৰ মানে ডাঙৰ ডাঙৰ ব্যৱসায় সি এডভাৰটাইজমেণ্ট কৰিছে সেইটো কথা বেলেগ সেইটো নহয় বিজনেছৰ ক্ষেত্ৰত বিজনেছৰ ক্ষেত্ৰত আপুনি বিজনেছখন এশমানমান হৈছে আপোনাৰ মনত সদায় ডাঙৰ হ'ব লাগিব কাৰোবাৰ বিজনেছ ইমান ডাঙৰ সেই কথাটো তাৰ মনত আৰু ডাঙৰ আপুনি সৰু বিজনেছ বুলি কোনোদিন নাভাবিব বিজনেছখন আপুনিও ডাঙৰ বুলি ভাবিব আপুনিও এডভাৰ্টাইজমেণ্ট কৰাৰ কাৰণে চেষ্টা কৰিব সৰু বিজনেছমেন এটাইও এডভাৰটাইজমেণ্টটো যাতে কৰে মই এই কথাটো কিন্তু আজিৰ ভিডিঅ'টোত কৰাৰ কাৰণে চেষ্টা কৰিলোঁ আপোনালোকে যাতে কৰাৰ কাৰণে চেষ্টা কৰে আৰু ভিডিঅ'টো চাই কেনে পালে লাইক কমেণ্ট দিব আৰুতো মই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মই আপোনালোকক কৈ দিলোঁ যি এই আনাছ এণ্টাৰপ্ৰাইজ ইউটিউব চেনেলত এক হেজাৰ ছাবস্ক্ৰাইবাৰ হ'ব লাগে আৰু ত্রিশটা সাবস্ক্রাইবার লাগে যদি কোনোবা বা আপনাদের নতুন চাই চাই পেলে যদি আপনার ভাল লাগে তাহলে চ্যানেলটা সাবস্ক্রাইব করে রাখব নতুন নতুন ভিডিও দিয়ার কারণে মানে চেষ্টা করি